জীৱনটোক সুন্দৰকৈ গঢ়াই তুলিব বিচৰা এজন যুৱক, অসমখনক স্বাধীনতাৰ ফুলেৰে সজাই তুলিব বিচৰা এজন যুৱক, নাম ৰুবুল দাস। আলফাৰ প্ৰথমগৰাকী লেফটেনেণ্ট, 7নং বেটেলিয়নৰ কমাণ্ডেণ্ট ৰুবুল দাস। নিজ প্ৰেয়সীক লগত লৈ স্বাধীন অসমৰ সপোন দেখি অৰণ্যৰ মাজলৈ বাট বুলিলে, পৰিণতিত কি পালে? 97 বছৰীয়া মাতৃয়ে মাথো আজিও চকুলো টুকি ৰল। দুহাতত হাত থৈ অৰণ্যৰ মাজলৈ সংগতি আহি প্ৰেমিকা তথা পত্নীয়ে আজি জীৱন যুঁজত অকলেই খোজ দিবলগীয়া হ'ল। কোনে তেওঁৰ খবৰ ল'লে? কোনে তেওঁলোকক চিনি পালে? পাহৰণিৰ গৰ্ভত যেন লোপ পালে ৰুবুল দাস আৰু মধুমিতা দেৱীয়ে। এই পৰিয়ালটিৰ বাবে আলফা আশীৰ্বাদ নে অভিশাপ হৈ ৰ'ল? এই অনুষ্ঠানৰ প্ৰথম খণ্ডত আজি আমি উপস্থিত হৈছোহি তেজপুৰৰ বিহগুৰি মৌজাৰ পিঠাখোৱা গাঁৱত। আলফাৰ প্ৰথমজন লেফটেনেণ্ট ৰুবুল দাসৰ এয়া 97 বছৰীয়া মাতৃ, এতিয়াও এনেদৰে বহি জপনা মুখলৈ চাই লয়, ক'ৰ পৰা যেন কিবা এটা সুখবৰ পাব পুত্ৰৰ। আপোনাৰ এতিয়া বয়স 97 বছৰ, আপোনাৰ পুত্ৰক কেনেদৰে মাৰিলে, কেনেদৰে নোহোৱা হৈ গ'ল, সেয়া সকলোৱে জানে, অসমে জানে। সেই সময়খিনি কথা অকণমান আমাক কওকচোন। সেইটো কথা যে তাকে কৈছোঁ, নি এবছৰ নাই তেতিয়া মোক কোনেও নকয়, ফাঁকি দিয়ে। আৰু ফাঁকি দিয়ে আৰু জেগা জেগে যাই গাঁৱৰ মানুহে, ভাল ভাল মানুহখিনিয়ে জানে, মোক কয় আৰু তই চিন্তা নকৰিবি, তই ঘৰখন ধৰ আৰু এই বেঙা বেচা মানুহ পাল, এনেকৈ সেইটোৱে আছোঁ। তাৰপাছত এবছৰৰ মূৰত আহি ওলালহি, ঘৰলৈ আহিছিলে, ঘৰলৈ আহিছিলে এই বৰ নামঘৰত ভাওনা, তেতিয়া খুব মই কান্দিলোঁ তাক। তেতিয়া সি ক'লে যদি তই চিঞৰ পাখৰ কৰ মোক আৰু পুলিচে ধৰি লৈ যাব, তই আৰু কান্দি থাকিব লাগিব, তই নাকান্দিবি। এইবুলি কৈ তিনিটা দিন ঘৰত থাকিবলৈ ভাত পানী খোৱা বোৱা একো নাই, সি এইবুলি কৈ ওলাই গ'লহে আৰু সিফালে আকৌ পুলিচ মিলিটেৰী গাড়ী আহি একেবাৰে ৰুবুল আহে নাহে ইয়াত ঘৰলৈ, সেইটো কথা সঁচাকৈ ক'বলৈ দিয়ে, নক'লে এই গুলি কৰিব এইবুলি কয়। তেতিয়া আৰু আকৌ এই নি সেইখন কৰি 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 আৰু তাৰপাছত আৰু মানুহ ছোৱালীজনী ভূটানলৈ গুচি গ'ল, গ'ল আৰু নাই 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 আৰু খবৰ খাতি একো নাই আৰু। মৰাৰ পাছৰ পৰাও মই সেইটোৱেই ভাবিছোঁ যে তাৰ যেনেকৈ হ'লেও প্ৰভুৱে মোক এতিয়া চাবলৈ বুৰঞ্জী যাতে তাৰ নামটো থাকক জন্মে জন্মে, মোৰ সেই সেইটোহে আহ্বান। নিদিলে কিমান দুখত কিমান কষ্টত কিমান ধুমুহাত কৰিলোঁ তে জীয়াই, এতিয়া মৰি মৰি জীয়াই আছোঁ, মই মৰি মৰি জীয়াই আছোঁ, তেওঁ জীয়াই থৈছোঁ। এতিয়া এটাখনে কয় মোৰ কি পাপ হ'ল, ঠিক নাই, মই কিয় নমৰো। এই তেতিয়া মানুহে কয় ঐ জেঠাই তই পাপ নহয়, তই শস্য শুদ্ধত আছ, তই এইবোৰ চব চাই যাব লাগিব। এতিয়া শুনিছোঁ জানো কিতাপ এখন ওলাইছে বোলে, জানো পঢ়িবলৈ পাওঁ নাপাওঁ সেইটো তেওঁহে জানিব, মই নাজানো। এতিয়াও সেইবুলি মই চকুৰ চশমা নাই, এতিয়া যেনিবা সন্ধিয়া হ'লে লাইটটো নহ'লে মোৰ অলপ যেনিবা গ'লে দেখি এই বোৱাৰী আখৈডাল কিনি আনিও মোক দিছে, কি বস্তু নাজানো আৰু, পোহৰ লাইন নহ'লেও যেনিবা আচ্ছা সেয়াই আৰু কৰি আহিলা আৰু ঘৰটো দেখি নাপালোঁ, মানুহটো দেখি নাপাওঁ, এতিয়া যিখন ফটো কিবা কিবি সেইবোৰতো একো নাই। আহিলা আৰু আহোঁতে যেনিবা সেইবোৰ সিহঁতৰ পিয়ন চাগৈ, ল'ৰা এটা আহি ৰাতি তাকো বাটে পথে মানুহ ৰখীয়া হৈ ল'ৰাটোক
ভাত খুৱাই মানে চকীদাৰ দুয়োকে সব মানুহ থাকি পেলাই লৈ বাটত তাক ভাত খুৱাই ৰাতি এচতেই আকৌ নি এই যে জহামাৰী গাঁও বুলি কয় গাভৰু পাৰ হৈ তাত নি থৈ আহিছে গৈ সেই ল'ৰাটোৱে আহি ক'লে যে ৰুবুল আহি আছে ভটাঙৰ পৰা হেৰি নলবাৰী আছে নলবাৰীৰ পৰা আহি এতিয়া আৰু কিবা এটা বুজি কৰি মানে বোৱাৰী আৰু নাতি তোক দেখুৱাব আৰু অকণমান তই সাৱধান নাথাকিবি সেই বুলি ক'লে হয় তাৰ পাছত খবৰহে শুনিলোঁ আৰু যেতিয়া খাই ধৰিলা আৰু শ্বিলঙত আৰু তেতিয়া মই ইয়াতে চিট খাই পৰি গ'লোঁ তাৰমানে মোৰ পুৰণি ঘৰ আছিলে তাত তাতে ছোৱালীজনী থাকে আহি লৈ গ'লি লৈ যোৱাৰ পাছতে আৰু সেই ল'ৰাটোৱে তাই আহি আৰু নি মেডিকেলত হৈ চিভিলত ভৰ্তি কৰিলে আৰু তিনিমাহ তাতে কাৰাগাৰৰ মাজতে সোমায় আৰু তিনিমাহৰ মূৰত জেললৈ নিয়ে জেললৈ নি নি যেনিবা সেইখন ডাক্তৰেই বেমাৰ দুখুৱাই জোখুৱাই যেনিবা তিনিমাহ তাতে থাকি আৰু সেই ঘৰলৈ আহি আৰু এয়া কৰিছোঁ আৰু কি কৰিম আৰু দেখি দেখা দেখি হ'বলৈ নাপালোঁ ভাইটো মোৰ ভাইটো আমি নাজানো অসমৰ ৰাইজৰ বাবে আলফা আশীৰ্বাদ হ'ল নে অভিশাপ হৈ ৰ'ল কিন্তু এইসকল লোকৰ বাবে এইগৰাকী মাতৃৰ বাবে আলফা শব্দটো কি হৈ ৰ'ল সেয়া অভিশাপ হ'ল নে আশীৰ্বাদ হ'ল এতিয়া এই 97 বছৰীয়া মাতৃগৰাকীয়ে বিচৰা নাই এতিয়া এই মাতৃগৰাকীয়ে মাথো বিচাৰিছে এটা আশালৈয়ে জীয়াই আছে যে তেওঁৰ পুত্ৰ দেশৰ হকে ওলাই গৈছিলে বুৰঞ্জীত যাতে পুত্ৰৰ নামটো জিলিকি ৰয় আৰু আমাৰ মাথো এয়া ক্ষুদ্ৰ প্ৰচেষ্টাহে আছিলে যি প্ৰকৃততে অসম আৰু অসমীয়া এই শব্দ দুটাৰ লগত একাত্ম হৈ ঘৰৰ পৰা ওলাই গৈ জীৱন আহুতি দিছিলে আমি এতিয়া ক'বলৈ নাযাওঁ তেওঁলোক শ্বহীদ তেওঁলোক আলফা নে তেওঁলোক কোন ৰুবুল দাস আচলতে আছিলে খুব সাহসী ল'ৰা আৰু খুব কৰ্তব্যপৰায়ণ ল'ৰা সিহঁতক যদি আমি কিবা একেষাৰ কওঁ ভাইটি হিচাপে ৰুবুল আজি আমুকটো কৰিবলৈ যাব লাগে বুলি কোনোদিন পেলোৱা নাছিলে বিশেষকৈ মোৰ স্বামী প্ৰয়াত কমলনাথদেৱে ৰুবুল দাস আৰু তেওঁলোকৰ সহকৰ্মীবিলাকক খুব ভাতৃপ্ৰতিম ভাৱেৰে মৰম কৰিছিল আৰু চকুৰে চাইছিল যে আজি যদি তেখেত থাকিল হয় মোৰ পৰা জনাতকৈ তেখেতৰ পৰা খুব ভালদৰে মানে জানিব পাৰিলে হয় কাৰণ আমি অতি সৰুৰ পৰা পাইছোঁ ক্লাছ যেতিয়া আমি ক্লাছ 8 পঢ়োঁ তেওঁলোক তেতিয়া ক্লাছ 6 তেতিয়াৰ পৰাই 83 আন্দোলন জুয়ে পৰা 83 আন্দোলনত তেওঁলোকে প্ৰথমতে APL সংযুক্ত মুক্তি বাহিনী APLত আছিলে গতিকে APLৰ পিছতেই তেওঁলোকে আলফালৈ গ'ল কিয় আলফালৈ গ'ল বা দেশখনৰ স্বাৰ্থত অসমক ভাল পায় অসমক জীয়াই ৰাখিবৰ কাৰণেই যে তেওঁলোকে তেনেকুৱা ধৰণৰ বাট বাছি ল'লে সেইটো মানে নথৈ স্বীকাৰ কৰিব নোৱাৰি আৰু কথা হ'ল কি তেওঁলোকে ইমানেই সাহসী আছিল যে তেওঁলোকে কোনো ক্ষেত্ৰত পিছ পৰি যোৱা নাছিল ক'ৰবালৈ যদি মৰিম জিম বুলি তেওঁলোকৰ ভাব নাছিল যে অসমৰ কাৰণে দেহ প্ৰাণ দিব পাৰিছিল কাৰণেই আজি সিহঁতে শ্বহীদ হ'ল বুলি ক'ব লাগিব ইয়াৰ কাৰণ শ্বহীদ ৰুবুল দাস বুলি নাই বহুতৰ শ্বহীদৰ যিখন মানে নেম প্লেট বা ক'ৰবাত ক'ৰবাত আমি দেখা হয় যে শ্বহীদৰ ফ্লক দেখা হয় আমি ৰুবুল দাসৰ হওক বা তেওঁৰ সহকৰ্মী অভিজিৎ কলিতাৰে হওক আমি কাৰো শ্বহীদৰ ফ্লক দেখিবলৈ নাপালোঁ কাৰণ তেওঁলোক যিমান মানে সাহসী আছিল সাহসী ল'ৰা আছিলে তাৰ ঠাইত যদি আজি সিহঁত যদি আজি জীয়াই থাকিল হয় তেনেহ'লে আজি যিখিনি মানে নেতা বা পালি নেতা মই ৰাজনীতিৰ ফালেও অকণমান গুচি যাবলগীয়া হৈছে দেই নেতা বা পালি নেতাই স্থান নাপালে হয় সেইকাৰণে হয়তো তেওঁলোকক শ্বহীদৰ আখ্যাও নিদিলে তেওঁলোকৰ এনেকুৱাই দুখ লাগে তেওঁলোকৰ আনকি মানে মৃতদেহটো আমাক সৎকাৰ কৰিবলৈও প্ৰশাসনে নিদিলে প্ৰশাসন ইমানেই কঠোৰ আছিল চাবলৈ আমাক যাবলৈ নিদিলে ৰুবুল দাসৰ তেওঁলোকে যিখিনি কৰিছিল নিস্বাৰ্থভাৱে কৰিছিল নহয় অকল মোৰ কাৰণে বা মোক ভাল পাই কাৰণে বা ওচৰ চুবুৰীয়া 10 ভাল পাই কাৰণে কৰা নাছিল নহয় গোটেই
সমাজখনৰ কাৰণে কৈছিল। যেতিয়া আলফা গৈ আলফা হৈ আছিল সেইখিনি সময়ত মানুহৰ যিটো মানে অৱস্থা, প্ৰশাসনে যি কোলা আইন দিলে মানে হেৰি কৰিলে প্ৰয়োগ কৰিলে ৰাইজৰ যি দুৰৱস্থা, সেইখিনি সময়ত তেওঁলোকে লুকাই চুৰকৈ হ'লেও ৰাইজক সহায় কৰিছিল। কিন্তু আজিকালিতো ৰাইজক সহায় কৰিবলৈ নাহে, আপোনাৰ পৰা টানিবলৈহে আহিব, সহায় কৰিবলৈ কোনো মানুহ ওলাই নাহে নহয়। গতিকে তেওঁলোকক শ্বহীদৰ আখ্যা সেইকাৰণে নাপালে, কাৰণ তেওঁলোক লুকাই চুৰ মানে যদি সন্মুখত আন্দোলন কৰিবলৈ গ'ল হয় তেনেহ'লে তেওঁলোকে শ্বহীদৰ আখ্যা পালে হয়। কিন্তু সন্মুখত আন্দোলন কৰাখিনিৰ সম্পূৰ্ণ স্বাৰ্থ আছিল, তেওঁলোকে হয়তো এছাইডে আন্দোলন কৰিছিল, এছাইডে হয়তো পকেট গৰমো কৰিছিল কিছুমানে, কিন্তু আলফাখিনিয়েতো তেনেকুৱা কৰা নাছিল, যি কৰিছিল নিস্বাৰ্থভাৱেই কৰিছিল। খুব প্ৰাসংগিক, একেবাৰে প্ৰাসংগিক এটি কথা, সন্মুখৰ পৰা যিসকলে আন্দোলন কৰিবলৈ গৈছিলে সকলোৰে মনত সন্দেহ, হয়তো চাগে তেওঁলোকে দুই ছাইড মিলাই লৈছিলে, তেওঁলোকৰ ক'ৰবাত নিজৰ স্বাৰ্থও জড়িত হৈ আছিলে। কিন্তু এইসকল লোক যাক আমি দেখাই আছোঁ, এইসকল লোকে লুকাই চুৰকৈ অসমখনৰ হৈ কিবা এটা কৰাৰ চেষ্টা কৰিছিলে, সেইবাবে হয়তো চাগে আজি তেওঁলোকক মানুহে চিনি নাপায়, আজি তেওঁলোকৰ নামৰ আগত আমি শ্বহীদ আখ্যা দিব নোৱাৰোঁ।